অসমত প্ৰহসনত পৰিণত হৈছে এনৰেগা আসনে না ৰাজ্য চৰকাৰে আসনে ৰূপায়ণ কৰিব পাৰিছে না কেন্দ্ৰই গুৰুত্ব দিছে আনকি নিশ্চিত কামৰ পৰা বঞ্চিত হৈ আছে এনৰেগা শ্ৰমিক সাহক আমাৰ এক প্ৰতিবেদন কেনে চলিছে ৰঞ্জিত দাসৰ গ্ৰামোন্নয়ন বিভাগ কোট হেৰাল এনৰেগা আসনে কিয় শ্ৰমিকে নাপায় কাম প্ৰাপ্য মজুৰি অসমক লৈ কিমান গুৰুত্ব কেন্দ্ৰীয় চৰকাৰৰ বিগত আঢ়ৈ বছৰে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ দায়িত্ব লৈ আহিছে মন্ত্ৰী ৰঞ্জিত দাসে বৃহস্পতিবাৰে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ 3 লাখ ঘৰত গৃহ প্ৰৱেশ ঘটিল ইয়াকে লৈ বাহ বাহ ললে মন্ত্ৰী ৰঞ্জিত দাসে পিছে একেটা বিভাগৰে অধীনত এনৰেগা আঁচনিত অসমত কেনেদৰে চলিছে অসমত চূড়ান্ত ব্যৰ্থ এনৰেগা আঁচনি বিগত দুবছৰৰ তথ্যত সকলো ওলাই পৰিল তথ্য অনুসৰি 2021-22 বৰ্ষত মুঠ কাম 2,91,271টা সম্পূৰ্ণ 1,24,340টা 2022-2023 বৰ্ষ মুঠ কাম 6,08,298টা সম্পূৰ্ণ 71,294টা কেন্দ্ৰৰ তথ্য অনুসৰি অসমৰ কেইবাখনো জিলাত 5% কাম সম্পূৰ্ণ হোৱা নাই ইয়াৰ ভিতৰত বাক্সাত 2.74%, বঙাইগাঁৱত 4.93%, ওদালগুৰিত 3.49%। প্ৰতিবেদনত প্ৰকাশ পোৱা তথ্য অনুসৰি ৰাজ্যত এই পৰ্যন্ত 5,10,943টা কাম অসম্পূৰ্ণ বিশেষকৈ কেইখনমান জিলাত হাজাৰ হাজাৰ কাম অসম্পূৰ্ণ হৈ পৰি আছে ইয়াৰ ভিতৰত নগাঁৱত 40,518টা দৰঙত 23,518টা ধুবুৰীত 23,568টা ইপিনে ৰাজ্য চৰকাৰৰ ব্যৰ্থতাৰ সমানে কেন্দ্ৰীয় চৰকাৰেও যেন অসমত আঁচনিখন সফল ৰূপায়ণৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব দিয়া পৰিলক্ষিত হোৱা নাই বিশেষকৈ ক্ৰমশঃ ৰাজ্যখনৰ বাবে এনৰেগা আঁচনিৰ পুঁজিকৰ্তন শ্ৰমিকৰ মজুৰিয়ে যেন তাকেই প্ৰমাণ কৰিছে উল্লেখযোগ্য যে এনৰেগাৰ বাবে কেন্দ্ৰীয় চৰকাৰে অসমলৈ 2020-21 বৰ্ষত 2,402 কোটি টকা মুকলি কৰি দিছিল আনকি পৰৱৰ্তী সময়ত অধিক পুঁজি আবণ্টনৰ প্ৰতিশ্ৰুতিও দিছিল কিন্তু 2021-22 বৰ্ষত 2,220 কোটিহে মুকলি কৰি দিয়ে একেদৰে শ্ৰমিকসকলেও পোৱা নাই পৰ্যাপ্ত কাম প্ৰাপ্য মজুৰি এনৰেগাৰ নীতি অনুসৰি শ্ৰমিকে পাব লাগে বছৰত 100 দিনৰ কাম কিন্তু আজিৰ তাৰিখত 1% শ্ৰমিকেও 100 দিনৰ কাম পোৱাৰ উদাহৰণ নাই একে সময়তে শ্ৰমিকৰ মজুৰিৰ ক্ষেত্ৰতো অসমৰ শ্ৰমিকে আন ৰাজ্যৰ তুলনাত কম মজুৰিতে কাম কৰিবলগীয়া হৈছে তথ্য অনুসৰি এনৰেগা শ্ৰমিকৰ দৈনিক মজুৰি হাৰিয়ানাত 357টকা কৰ্ণাটকত 316টকা কেৰালাত 332টকা গোৱাত 322টকা পঞ্জাৱত 303টকা কিন্তু অসমৰ শ্ৰমিকৰ মজুৰি 238টকা এতিয়া হয়তো আপোনাৰ বুজিবলৈ বাকী নাই যে এনৰেগাৰ নামত কি চলিছে অসমত কিমান গুৰুত্ব দিছে কেন্দ্ৰীয় চৰকাৰে